I'm
যদি ইয়াৰ পৰা উচ্ছেদ কৰি বেলেগ এটা জেগাত পঠিয়াই দিয়া হয় সেই ব্যক্তিসকল অহাকালি আকৌ কোনোবা এটা জেগাত স্থান ল'ব সিহঁতে আকৌ কোনোবা এটা জেগাত সিহঁতে বসতি স্থাপন কৰিব তো এনেকৈ আচলতে ষড়যন্ত্ৰমূলকভাৱে এই জাতিটোক এই ধৰ্মটোক আচলতে নিক্ষেপ কৰাৰ যি এটা কমিউনিয়েল ষড়যন্ত্ৰ এই ষড়যন্ত্ৰ কৰিছে বুলি ইতিমধ্যে অসমৰ সৰ্বসাধাৰণ ৰাইজে গম পাইছে আমিও তাৰ প্ৰতিবাদত আজি প্ৰতিমূৰ্তি গোটেই অসমত দাহ কৰিছোঁ আৰু লগতে আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক সকিয়াই দিব বিচাৰিছোঁ আজি আপোনালোকৰ যোগেদি যে আগন্তুক সময়ত যদি এনেকুৱা ধৰণৰ কাৰ্যসূচীৰ পৰা তেখেতে বিৰত নাথাকে একপক্ষীয়ভাৱে টাৰ্গেটমূলকভাৱে যি উচ্ছেদ চলাই আছে এভেকশ্যন চলাই আছে এইটো বন্ধ নকৰে আগন্তুক দিনত কিন্তু আমাৰ গোটেই অসমত 1,30,00,000 জনসংখ্যা যেতিয়া আমি ৰাজপথত ওলাই আহি গণতান্ত্ৰিক ভিত্তিত আন্দোলনৰ কাৰ্যসূচী হাতত ল'ম তেতিয়া কিন্তু হিমন্ত বিশ্ব শৰ্মাই যি এক শক্তি প্ৰদৰ্শন কৰি আছে এই শক্তি কিন্তু নিশক্তিত পৰিণত হ'ব আৰু আজি আমি আপোনালোকৰ যোগেদি অহা আমাৰ এই চিটিলাত 8 তাৰিখত আমি বিশাল সজাগতামূলক সভাৰ অনুষ্ঠিত কৰিছোঁ সেই সভাখনত যাতে আমাৰ এই অঞ্চলৰ অত্ৰ অঞ্চলৰ হাজাৰ হাজাৰ ৰাইজ একত্ৰিত হৈ আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক দেখাই দিব বিচাৰিছোঁ যে আমি একত্ৰিত হৈছোঁ আৰু আগন্তুক সময়ত হিমন্ত বিশ্ব শৰ্মাৰ যি এক হিটলাৰী শাসন এই হিটলাৰী শাসনৰ বিৰুদ্ধে কিন্তু আমি মাৰ বান্ধি থিয় হ'ম হিটলাৰী শাসন কিন্তু আমি অসমৰ বুকুত চলাব নিদিম এয়া আমাৰ মানে আমাৰ সিদ্ধান্ত আজি আমাৰ সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ ফালৰ পৰা কেন্দ্ৰীয় সমিতিৰ নেতৃত্বত কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশনা অনুযায়ী প্ৰত্যেকখন জিলা মহকুমা জেগাবিলাকত আমাৰ আজি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতিমূৰ্তি দাহ কৰাৰ যি আজি কাৰ্যসূচী আছিলে তো এই কাৰ্যসূচী ইতিমধ্যে অসমৰ বিভিন্ন অঞ্চলত হৈ গৈছে ৰূপায়িত হৈছে আমাৰ ইয়াত কাৰ্যসূচী আমি কৰাৰ সময়ত যিটো আমি দেখিলোঁ যে পুলিচে এনেকুৱা ধৰণৰ ষড়যন্ত্ৰমূলকভাৱে আমাৰ পিছা লাগি আছিলে ৰাতিপুৱা 7টা বজাৰ পৰা আমাৰ পিছে পিছে আছিলে আমি য'তেই যাওঁ তাতেই আছিলে তাৰপিছতো আমি ইয়াত আহি কাৰ্যসূচী ৰূপায়ণ কৰোঁতে আমাৰ গোসাঁইগাঁও থানাৰ পুলিচ বিষয়াসকল আহি আমাক যি বাধা প্ৰদান কৰিলে আমাৰ প্ৰতিমূৰ্তিটো যেনেকৈ আমাৰ পৰা কাঢ়ি লোৱা দেখা গ'ল গতিকে একচুৱেলি এটা কথা আপোনালোকে মনত ৰাখিব যে আমাৰ যিটো গণতান্ত্ৰিক পদ্ধতিৰে আন্দোলন এই আন্দোলনক পুলিচে ধমকি দি বা আমাক ভয় দেখুৱাই কেতিয়াও স্তব্ধ কৰিব নোৱাৰে আমি আন্দোলনৰ আমি গণতান্ত্ৰিক ভিত্তিত আন্দোলন কৰি আছোঁ আন্দোলন কৰি যাম আপোনালোকে জানে ইতিমধ্যে এই বিজেপি চৰকাৰ অসমত অহাৰ পিছৰে পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যি এক অবৈধভাৱে আমাৰ একপক্ষীয়ভাৱে টাৰ্গেট কৰি লৈ ধৰ্মীয় সংখ্যালঘুসকলৰ যি ভূমি উচ্ছেদ কৰি আছে এই উচ্ছেদে কেতিয়াও অসমৰ সমস্যাটোক সমাধান নকৰে।